DynaLume presents DynaLume. DynaLume presents DY Adalo Akuebar Apunalok Sagotom Zonaiso, Priodor Hok, my Borako, Postidaso, Borako, Bipin not high, Promon Gorisu, Aru Ahiahi, Aziami, Ohom Bishopit Dalai, or Assam Bishopit Dalai, Ahiami, Postidoisu, Jot, Ohom Bishopit Dalor, Homu Satro Satri, Logote, NIT Amargo, Postidase, Upostidase, Silchar, Polytechnic or ছাত্র ছাত্রী সকল আৰু এই মুহূৰ্তত মই অকমান কেমেৰাত আপোনালোকক দেখুৱাইছো জি সকল ছাত্র ছাত্রী আপোনালোকে এই মুহূৰ্তত দেখিবলৈ পাইছে আৰু এটা মিঠা কোলা হলৰে এওলোকৰ অক্সিজেন বঢ়াবলৈ মই চেষ্টা কৰিছো একেলগে কম হৈছে আৰু জুৰে আৰু কম হৈছে আৰু জুৰে বৰিয়া বিহুকে বা জানানে না জানো শব্দটো ইয়াত নাখাতে দেই জানা কি হল লাজে ভয়ে তলমূৰ গৈ পেলালা যে এবা বিহু আমি একেলগে উপভোগ কৰো আটাই বিলাক লৰা ছোৱালী একেলগে গাব নাচিব আৰু মই আপোনালোকক নিশ্চিত দিছো যে আসাম বিশ্ববিদ্যালয় অসম বিশ্ববিদ্যালয় ছাত্র ছাত্ৰীয়ে ভয় নকৰে লাজ নকৰে জি মন যায় তাকে কৰিব পাৰে আপোনালোকে প্ৰমাণ চাওক বিহু আৰম্ভ কোনে গাব নমস্কাৰ Hui dehi o Hui nahar phul phuli boro I botor Hui nahar ar gundha pai na soni tote কত ভাঙি যায় যত ওই লিসু বলি রইছিল হার যাবর দিছিল তুমি দিব নুয়ারি ওই জান মর হাই ওই পেলালো লিসু বলি পানী দিব নোৱাৰি ঐ জান মৰহাই ঐ পেলালো তুমি তোমাৰ ভিতৰত আমি তোমাৰ সুতালত মনো লগা নাই ঐ জান তোমাৰ মল অন্তৰত তুমি তোমাৰ ভিতৰত আমি তোমাৰ সুতালত মনো জানো লগা নাই ঐ জান তোমাৰ কোমল অন্তৰত এক ছেকেণ্ড সকলে নাচিব লাগিব কেইজনীমান গোট খাইছে এই তিনিজনীয়ে মনে মনে ভালকৈ নচা নাই চাওঁ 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 বিহু গোৱা ইহঁতৰ নাচ প্ৰথম দেখুৱাম আমি হয়নে য়েছ নাচা একদম যেতিয়া শকত আৱত হোৱা যায় তেতিয়া সত্ৰীয়া নাচিব লাগে সত্ৰীয়াৰ স্কোপ নাই যেতিয়া আমি বিহু নাচিম ৰেডি তিনিজনী আহা ভণ্টি আহা ঐ টিপটপ দেখিলে এ নাজু বুলি নকবা মাজনী টিপটপ দেখিলে এ আহু বুলি নকবা মাজনী মাজনী ও মোৰে নো পানী পৰা ঘৰ হাতত চৰিয়া লৈ পানী তুলি থাকোঁতে মাজনী হাতত চৰিয়া লৈ পানী টুকি থাকোঁতে মাজনী মাজনী ও হব নো পানী লগা জ্বৰ হব এ চেনিমাই নোৱাব ঐ ধুৱাব এ চেনিমাই ঐ গাতে নোমা হালধি ঐ দিব চেনিমাই ঐ গাতে নোমা হালধি দি ও কুলি দি বহা গুচি গলে কত থাকিবি ও নিজান কৈ পাহাৰত লুকাই থাকিবি আকৌ বহাগ পালে উৰি আহিবি ঐ ও ৰুণা চলতে
কণ্ঠে কৰি থাকোঁতে কণ্ঠে কৰি থাকোঁতে এজনী ঐ ছোৱালী মোৰ প্ৰেমতে পৰিলে তাইৰ নাম হ'ল মিয়া দেখিবলৈ ধুনীয়া দেখিবলৈ ধুনীয়া তাই মিঠা হাঁহিটিয়ে খাই দিলে মোৰ কলিজা ন জন্তি ওলালে অ বৰন্তি সলালে অ ন জন্তি ওলালে অ বৰন্তি সলালে অ সলাই বৰে গছে অ পাতে জুনে বেলি অ কি অ পোহটিলি অ মোৰে মন বলিয়া এ কৰিলি বসন্ত এ লাগে মন আনন্দ অ বিহুতি আহিছে বিহুতি আহিছে লৈ আহিছো কেমেৰা অ মাজনী লৈ যাম তোমাৰ চেহেৰা অ মাজনী লৈ আহিছো কেমেৰা অ মাজনী লৈ যাম তোমাৰ চেহেৰা অ মাজনী ভগা বেৰত ওলমাই থ অ মাজনী বতাহতে হালিবা অ মাজনী মোলে নুচাই হাঁহিবা অ মাজনী বতাহতে হালিবা ও মাজনী মোলে নুচাই হাঁহিবা ও মাজনী মৰমতে একোলাল বহুত বহুত ধন্যবাদ সুন্দৰ কিন্তু আমি এই গ্ৰুপৰ সৈতে থাকিম এই গ্ৰুপৰ সৈতে থাকিম হোষ্টেলত কেনেকৈ জমে তোমালোকৰ ইয়াত কেনেকৈ জমে হা উৰি থাকে হোষ্টেল উৰি থাকে না না হোষ্টেল উৰে কিন্তু ৰাতি নটা বজাৰ পিছত বেছিকৈ উৰে না তাৰ আগত উৰে আমাৰ ৰাতি দুইমান বজাতহে হয় গতিকে মানে মানে এঘাৰটামান বজাত সন্ধিয়া লাগে সন্ধিয়া লাগে আৰু গতিকে তাৰ পিছৰ পৰা মানে আমাৰ আচল নিশাটো আৰম্ভ হয় আৰু ৰাতিপুৱা গুড মৰ্ণিঙৰ জেগাত গুড নাইট হয় আৰু উঠাই নাই সেইকাৰণে আনিব নোৱাৰিলোঁ কৈছে আমি ৰাতিপুৱালেহে যাম বোলে ৰাতি পুৱাই নাই বেলি ডুবিলেহে ৰাতি পুৱাব নহয় বিশ্ববিদ্যালয়ৰ হোষ্টেলৰ সৌন্দৰ্য সদায় সুকীয়া যদি গুৱাহাটী বিশ্ববিদ্যালয়ত যায় তেতিয়া আপুনি সৰস্বতী পূজাৰ সময়ত জমে ঠিক তেনেকৈ আপুনি যদি কটনলৈ আহে কটনৰ হোষ্টেলৰ এক সুকীয়া সৌন্দৰ্য আছে এয়া হৈছে এন আই টি ল'ৰাবিলাক আৰু এন আই টিৰ সৌন্দৰ্য বেলেগ এইবাৰ অকণমান বিশ্ববিদ্যালয় ল'ৰাৰ মাজত তেওঁলোকৰ হোষ্টেলত কেনেকুৱা জমে অলপ জানিবলৈ চেষ্টা কৰিম হোষ্টেলৰ ল'ৰাৰ ভিতৰত অকল তোমালোকেই আছা নেকি এজন ডিমাণ্ড থকা ল'ৰা এ বহুত ডিমাণ্ড আছে এয়া চিয়ৰ দেখিছে কিমানৰ হৃদয় ভাঙি থান বান কৰি দিছে তাৰ হিচাপ নাই কিন্তু বঢ়িয়া ল'ৰা কেনেকুৱা লাগিছে আজি দোষ্ট বিৰাট ভাল লাগিছে পোনপ্ৰথমতে ডাইনালুমকে ধৰি DY365ৰ গোটেই টীমটোক আমি অসম বিশ্ববিদ্যালয় NIT আৰু শিলপৰ তৰফৰ পৰা আমি আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আমাৰ মাজত আহি আমাক উৎসাহ দিয়াৰ কাৰণে আৰু দ্বিতীয়তে আমি ক'ব বিচাৰোঁ আমি সকলো ইয়াত অনুপম দাৰ বিৰাট ডাঙৰ ফেন হয়নে তৃতীয় কথা মই ক'ব বিচাৰোঁ আমি অন্তৰ চুৰমাৰ কৰিব পৰা নাই আমাৰ দাড়ি চুলি দেখি ৰাইজে ভয় খায় অলপ মনত দুখ পাই আছোঁ এতিয়াই কোনোবাই চালে চাওক আমি তাকেই বিচাৰিছোঁ আমাৰ এই বন্ধু হৈছে অনন্য প্ৰতিভাৰ অধিকাৰী ৰাসৰ সময়ত কংসৰ ভাৱত এওঁৰ যিটো ভূমিকা হয়নে কেনেকুৱা ভূমিকা নহয় কেনেকুৱা ডাইলগ মাৰে চাবা এতিয়া ডাইলগ মাৰিব কংসৰ ডাইলগ আহে বুলি আৰম্ভ কৰি দিব তাৰপিছত চাবা ইয়াক কোনে পায় আৰু দিয়া নাই নাই ডাইলগটো মানে ডাইলগটো এতিয়া মানে নোলায় মুডটো অহা নাই তুমি এনেইতো টিকট কাটাৰ পিছতহে তোমাক দেখা পায় ন আজি আমি এটা ভাগ্য যে আমি এনেকৈ পাইছোঁ কিন্তু অকণমান ডাইলগ দিয়া ঠিক আছে ডাইলগ এটা মানে কেনেকুৱা ধৰণে দিওঁ ঐ ওলাই আহ ঐ DY আহিছে DY অনুপম দা আহিছে গৰ্জন হ'ব লাগিব গৰ্জন খানানী গৰ্জন হ'বনে ঐ খানানী গৰ্জন হ'বনে খানানী যুদ্ধ হ'বনে বঢ়িয়া আমি এটা অনুষ্ঠান চাম এয়া দেখিছে একদম সুন্দৰ পোচাকত কোন আছে আৰু এওঁলোকৰ এটা নৃত্য আমি উপভোগ কৰিম তাৰ লগতে আৰু বহু নৃত্য বহু কথা আছে কিন্তু অকণমান এইফালে আহিলে হেই ৰ মই এটম্বো মানা নাই অ' এইটো মাইক্ৰ'ফোন হয় ইমান পলাইছা কিয় ক'ত ঘৰ তোমাৰ মাজুলী তুমি বাপৰে ৰাসৰ জেগা দেখোন তোমাৰ মাজুলী তোমাৰ মাজুলী
তোমারও মাজুলি নেকি? হ্যাঁ, গোলাঘাট। গোলাঘাট মাজুলি কি আছিল জুবিনর কি আছিল? খুব সুন্দৰ, ভাল লাগিছে। গোটেইবিলাকে ফূৰ্তিত আছে, আনন্দত আছে। আৰু আজিৰ এই অনুষ্ঠানৰ কো এংকৰ হিচাপে এইজনী আছে মোৰ লগত, তিনিচুকীয়াৰ ছোৱালী। এই মোৰ লগত কো এংকৰ হিচাপে থাকিব, আপোনালোকক জনাওঁ। আৰু এইৰ বাবে আমি মূঢ়া এটাৰো ব্যৱস্থা কৰিছোঁ যাতে মোৰ লগত সমান মিলি যায়। কিন্তু তোমাৰ ঘৰ ক'ত? নমস্কাৰ, মোৰ ঘৰ নগাঁৱত। নগাঁও তুমি? নমস্কাৰ, মোৰ ঘৰ গোলাঘাট। গোলাঘাট কেনেকুৱা লাগিছে? এইখন বিশ্ববিদ্যালয় কিয় ভাল লাগে তোমালোকৰ? এইখন বিশ্ববিদ্যালয় বহুত ভাল লাগে। মানে সকলো জাতিৰ আমাৰ ইয়াত ষ্টুডেণ্টছখিনি আছে, বিভিন্ন আমাৰ ভাৰতৰ বিভিন্ন জেগাৰ পৰা ইয়াত সকলো ষ্টুডেণ্টছ আছে, চব আমি মিলা প্ৰীতিকৈ থাকোঁ, ভাল লাগে ইয়াত থাকি। মই কোনোবা বাঙালীক লগ পালে ভাল লাগিব, মই তেওঁলোকৰ লগত কথা পতাৰ ইচ্ছা আছে। কোন আছে যদি হাত দাঙি দিয়ে মোৰ ভাল হ'ব? বাঙালী সমাজৰ পৰা মিলন প্লিজ আহা। এয়া মিলন। মই যেতিয়া বৰাক উপত্যকা ভ্ৰমণ কৰিছোঁ, মই শিলচৰত গৈছোঁ, মই কৰিমগঞ্জত গৈছোঁ, হাইলাকান্দিত গৈছোঁ, ভিতৰুৱা গাঁৱত গৈছোঁ, আৰু বাঙালী সমাজৰ লোক সংস্কৃতিয়ে মোক আপ্লুত কৰিছে, লোকনৃত্যই মোক আপ্লুত কৰিছে। কেৱল থামাইল নহয়, আন বহু এনেকুৱা লোকনৃত্য আমি দেখুৱাইছোঁ এই আড্ডাৰ মাজেদি, যি নৃত্যই বাঙালী সমাজৰ লোকনৃত্যৰ টনকিয়াল, যি ভঁৰালৰ যি টনকিয়াল ৰূপ, সেইটো প্ৰতিফলিত কৰে। এই অঞ্চলটোত নৃত্যৰ বিষয়ে ক'ব নালাগে, ভয় কৰিব নালাগে, মই নুসুধোঁ। মই কৈছোঁ যে এই সমগ্ৰ বৰাকৰ পাহাৰৰ যি ধৰণৰ সৌন্দৰ্য, ঠিক সেইকাৰণে মানুহবিলাকৰ মনবিলাকৰো খুব সুন্দৰ সৌন্দৰ্য। আপুনি নিজে কি ভাবে? মই যদিও বাঙালী, মই ৱেষ্ট বেংগলৰ পৰা আহিছোঁ ইয়াত, 10 বছৰ হৈ গ'ল বৰাক ভেলীত। যিমান সৌন্দৰ্য আপুনি যিটো ক'লে কি, যিমান সৌন্দৰ্য বৰাক ভেলীৰ জিঅ'গ্ৰাফিকেল ভিউ, তাত থেকে আৰু বেছি সৌন্দৰ্য মই মনে কৰোঁ যিটো বৰাক ভেলীৰ মানুহৰ মন আৰু বহুত ভাল। আৰু ইয়াৰ লগত মই ক'ম যে ভাষা ডাঙৰ কথা নহয়, মনৰ ভাষা ডাঙৰ কথা, হয়নে? আমি বড়ো সমাজৰ পৰা এটি নৃত্য আপোনালোকৰ সন্মুখলৈ আগবঢ়াম, কিন্তু তাৰ পূৰ্বে অকণমান এইসকলক অকণকৈ চুইছোঁ। চশমা কি মাইনাছ নেকি? হয় হয়। মাইনাছ কিমান? মাইনাছ 0.75। মোক ভালকৈ দেখিছা তুমি। চা ভণ্টি, তুমি ক'ৰ পৰা আহিছা? মই তিনিচুকীয়া। তিনিচুকীয়া, তুমি? ৰঙিয়া। ৰঙিয়া, তোমালোক তিনিজনী আমাৰ একদম অসমৰ খাচ, হয়নে? আমাৰ যেতিয়া বৈবাহিক জীৱন আৰম্ভ হয়, আমাৰ সমাজত এগৰাকী ন কন্যা, হয়নে, ধুনীয়াকৈ মূৰত উৰণি লয়, ঠিক আছে, মূৰত ধুনীয়াকৈ উৰণি লয়, সেইফালৰ পৰা উৰুলি বাজে, বিয়ানাম হয়, তাৰপিছত কন্যাজনী লাহে লাহে খোজকাঢ়ি যায়, ৰাইট? হয়, সেইখিনি তোমালোক তিনিটাই দেখাব লাগে। তিনিজনী কন্যা, বিয়ানাম কোনে গাব? ভণ্টি পাৰিবা? বিয়ানাম উৰুলি আৰু বিয়ানাম কোনে গাব? কোনে গাব? তুমি আহা আহা, জাপানিজ আহি যোৱা, আহি যোৱা। ক'ত ঘৰ তোমাৰ? বঙাইগাঁও। খুব স্মাৰ্ট ছোৱালীজনী, মোৰ ভালে। এইকাৰণে এটা জোৰে হাত চাপৰি দিয়ক, হ'লে এনেকুৱা হ'ব লাগে, খুব স্মাৰ্ট। তুমি বঙাইগাঁৱৰ ফালে বিয়ানাম একেই হ'ব চাগে, একেই হ'ব চবতে একেই। প্ৰথমতে উৰুলি এটা দি ল'বা চবে, ৰেডি? গা ধুয়াই দেবে মা কুধিলে, ঐ রাম কে হাস পিন্ধিব পারিলে,
গা ধুয়াই দেবে মা কখু দিলে ওই রাম কে হাস পিন্ধিব পারিলে তারপর এইফালে গাব আছে গোয়া গাই দিয়া গা ধুয়াই দেবে মা কখু দিলে কি ওই রাম কি হাজে হলাব পারিহে সাতে লুকুয়া মুঠিতে হুকুয়া ওই রাম হে হাজে হলাব পারিহে আমার জোড়া নামবিলাক কেনেকুয়া জানানে অকমান অকন মনত আছে নেকি তোমার আছে খুতা হেলে কা আমার খুতা হেলে কা মাঙ্গুর তুমি কাছেলে কা লাগিব আমি বহুত ওপৰলৈ যাব পাৰোঁ বিজ্ঞান সভ্যতাৰ ওপৰলৈ যাব পাৰোঁ কিন্তু আমাৰ লোক যিবিলাক আছে সেইবিলাক আমি জানিব লাগিব ন বহুত ইম্পৰ্টেণ্ট কথা আমি ফেচবুক হোৱাটছআপ টুইটাৰ য'তেই নাথাকোঁ কিয় আমি কিন্তু আমাৰ এইবিলাকৰ মাজতো আমি থাকিব লাগিব হয়নে নহয় আহক আমি উপভোগ কৰিম এটি বড়ো নৃত্য কিন্তু তাৰ পূৰ্বে ডাইনালুমৰ তৰফৰ পৰা এটা উপহাৰ এওঁলোকক দিব লাগে অন্তত বিয়া নাম গাইছে এটা এটা ছাতি ডাইনালুম টিনপাত আপোনালোকে সকলোৱে জানে বগা বৰণৰ যি টিনপাত সেয়া হৈছে ডাইনালুম টিনপাত এওঁলোকক এটা উপহাৰ হিচাপে আগবঢ়াইছোঁ এইফালে এটা বেগ দিব লাগে ডাইনালুম যেতিয়া আপোনালোকে ডাইনা ৰূপ যেতিয়া আপোনালোকে কিনিব তেতিয়া ডাইনালুম হৈছে ৰংচঙীয়া টিনপাত য'ত মই দেখিছোঁ অসম বিশ্ববিদ্যালয়ত সেই ৰংচঙীয়া টিনপাত লাগি আছে ছবিত যদি আপোনালোকে দেখে এয়া হৈছে ডাইনা ৰূপ আৰু এয়া হৈছে ইয়াৰ যি লগো সেই লগো আৰু ডাইনা ৰূপ যেতিয়া আপোনালোকে কিনিব ইয়াতো লাগি আছে মই দেখিবলৈ সক্ষম হৈছোঁ কেৱল তাৰ ওপৰৰ প্লাষ্টিকখন এৰাই লোৱা নাই প্লাষ্টিকখন এৰাই ল'লে মামৰ সোনকালে নাখায় কিন্তু ডাইনা ৰূপৰ তৰফৰ পৰা এটি উপহাৰ এওঁলোকলৈ আলু পিঁয়াজ ইত্যাদি ইত্যাদি পৰা যাব আনিবলৈ আহক আমি এটা বড়ো নৃত্য উপভোগ কৰোঁ তাৰপিছতে ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডাত এটা বিৰতি বিৰতিৰ পিছত আছে আৰু বহু অনুষ্ঠান খুব সুন্দৰ অকণমান ইয়াত ৰৈ দিব লাগে এয়া হৈছে অসম অৰ্থাৎ আসাম বিশ্ববিদ্যালয়ৰ ছাত্ৰী চাৰিগৰাকী কিন্তু আটাইতকৈ ডাঙৰ কথা বড়ো সমাজৰ আটাইতকৈ ডাঙৰ সম্পদ হৈছে এই পোচাকযোৰ এযোৰ এখন মৰম লগা পোচাক আমাৰ জনগোষ্ঠীসমূহৰ পোচাক সি মিচিং হওক সি ডিমাচা হওক সি বড়োসকল হওক আমাৰ চাদৰ মেখেলা অসমত বস্ত্ৰ উদ্যোগৰ বাবে আমি শুৱালকুছিৰ নাম লওঁ কিন্তু বহু সময়ত বস্ত্ৰ উদ্যোগক আমি যিমান টনকিয়াল কৰিব লাগে আজিৰ তাৰিখতো পৰা নাই দেশে বিদেশে যদি আপুনি ভ্ৰমণ কৰে এনেধৰণৰ যেতিয়া কাপোৰ তেওঁলোকে ৰংচঙীয়া কাপোৰ দেখিবলৈ দেখে এই কাপোৰৰ প্ৰতি সাংঘাতিকভাৱে আকৃষ্ট হয় যিসকল পৰ্যটক অসমলৈ আহে তেওঁলোকে এনে পোচাক দেখাৰ লগে লগে সাংঘাতিক মনত এটা স্বচ্ছন্দ অনুভৱ আহে এটা বিজ্ঞাপনত এগৰাকী বলিউডৰ ছবিৰ নায়িকাৰ তেনে পোচাক প্ৰীতি আপোনালোকে চাগে জানে যি নহওক এই জনগোষ্ঠীসমূহৰ এই পোচাকৰ ব্যাপক প্ৰচাৰ আৰু প্ৰসাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এওঁলোকক ডাইনালুমৰ তৰফৰ পৰা এটি উপহাৰ আগবঢ়াইছে গোটেই টীমটোক বহুত বহুত ধন্যবাদ জনাইছোঁ ইয়াৰ লগতে
এই বিশ্ববিদ্যালয়ৰ অধ্যাপকসকল আমাৰ লগত উপস্থিত আছে। মই এটা বিৰতি লোৱাৰ পূৰ্বে তেখেতসকলক অকণমান ইয়ালৈ যদি নিমন্ত্ৰণ জনাব পাৰোঁ, যিসকল এই বিশ্ববিদ্যালয়ৰ কিছু অধ্যাপক তেওঁলোক আমাৰ লগত আছে, অকণমান নিমন্ত্ৰণ জনাইছোঁ ইয়ালৈ। আমাৰ বিশ্ববিদ্যালয় NIT আৰু পলিটেকনিকৰ ছাত্ৰ ছাত্ৰীৰ হাঁহি থকা মুখবিলাকো উজ্জ্বল হৈ আছে। এইসকল আমাৰ বিশ্ববিদ্যালয়ৰ অধ্যাপক, আটাইবিলাক এসময়ত গুৱাহাটী বিশ্ববিদ্যালয় চুই অহা মানুহ, কিন্তু আটাইখিনি আমাৰ মাজত ইয়াত উপস্থিত আছে আৰু খুব আনন্দেৰে এই অনুষ্ঠান উপভোগ কৰিছে। অকণমান মনৰ কথা দুটা কথা ক'লে হ'ল। ধন্যবাদ DY365ৰ সমূহ পৰিয়ালবৰ্গক। আমাৰ আসাম ইউনিভাৰ্চিটিৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আপোনালোকে আহি সুদূৰ গুৱাহাটীৰ পৰা আহি ইয়াত আহি আমাৰ যি প্ৰতিভা আছে, আমাৰ যি আসাম ইউনিভাৰ্চিটিৰ প্ৰাকৃতিক সৌন্দৰ্য আছে, আৰু কাছাৰৰ যি প্ৰাকৃতিক সৌন্দৰ্য আছে, আপোনালোকে এইবিলাক ইমান ধুনীয়াকৈ উপস্থাপন কৰিছে, তাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশেষকৈ আমি সকলো শিক্ষক সমাজৰ পৰা আপোনালোক সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। তিৱা গীত মনত আছে বন্ধু? তিৱা গীত যদি কোৱা যায় তেতিয়াহ'লে দুটামান লাইন বহু বছৰ আগতেই আমি গাইছিলোঁ। মংনি নাদুং জেসু মাংকান কার্পিলি মা জাজি থাং, জাজি থানে থানা নাং মুং দুঞ্জি মানাং, দুঞ্জি মানাং নে তু মানাং সুমানকা। খুব সুন্দৰ, কেনেকুৱা অনুভৱ আজি? খুব ভাল লাগিছে, আৰু আমাক আপোনাক আমাৰ অসম বিশ্ববিদ্যালয়ৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ দিছোঁ। 2012 চনত এইখন বিশ্ববিদ্যালয়ত আইনৰ বিভাগৰ স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিবলৈ আহোঁ। 14 চনত যেতিয়া ওলাই যাওঁ, ভাবোঁ এইখন ইউনিভাৰ্চিটিত যদি সদায় থাকিবলৈ পালোঁহেঁতেন, আৰু তাৰ পাছত অপ্ৰাণ চেষ্টা কৰিছোঁ। আৰু 2017 চনৰ ডিচেম্বৰত এইখন ইউনিভাৰ্চিটি আৰু 40 বছৰ আহি থকা 40 বছৰ এৰাই নাযাওঁ বুলি পণ কৰি জইনিং কৰিছোঁ। আৰু সকলোকে, আমাৰ ল'ৰা ছোৱালীবিলাকক, আমাৰ নতুন প্ৰজন্মক জনাওঁ যে তেওঁলোকক ইয়াতে সদায় থাকিবৰ বাবে এটাই কিন্তু কৰিব লাগিব, চেষ্টা কৰিব লাগিব, কষ্ট কৰিব লাগিব, আৰু তেতিয়া আৰু 38-40 বছৰলৈকে আৰু এই ইউনিভাৰ্চিটিখন আমাৰ আৰু সদায় আমাৰেই হৈ থাকিব। আৰু সেয়াই কৈছোঁ গাঁওবিলাকত দেই, অকণমান আপোনাক শৈশৱলৈ লৈ গৈছোঁ, নষ্টালজিক কৰিব বিচাৰিছোঁ। গাঁওবিলাকত সিফালৰ দূৰৰ গাঁওখনৰ পৰা এজনী লগৰ ছোৱালী আপুনি দেখিলে, আপুনি এইখন গাঁৱত আছে, তাইক কেনেকৈ মাতিব এবাৰ দেখাই দিয়কচোন। এতিয়া আৰু গোটেইখিনিৰে ষ্টুডেণ্ট আছে, লাজো লাগে। একো নাই, আমি গুৰু শিষ্যৰ মণিকাঞ্চন সংযোগ কৰিছোঁ, হয়নে নহয়? টিচাৰ আৰু ষ্টুডেণ্ট এক এখন প্লেটফৰ্মত থিয় হোৱাটো এইটো আমাৰ জীৱন, শৈক্ষিক জীৱন। মই ধৰক এইখিনিতে ৰৈ আছোঁ আৰু, ছোৱালীজনী আহিছে, বহুত বহুত ধন্যবাদ। আৰু ছাত্ৰীসকলক কৈছোঁ, এয়া হৈছে এগৰাকী শিক্ষয়িত্ৰীৰ বিশাল ব্যক্তিত্ব। যাৰ ব্যক্তিত্ব থাকে তেওঁলোকহে এনেকৈ সন্মুখলৈ আহিব পাৰে। বহুত বহুত ধন্যবাদ জনাইছোঁ। কেনেকুৱা লাগিছে আজি? খুব ভালো লাগছে অনুপম, এবং পুরো টিমটাকেই অনেক অনেক ধন্যবাদ এই প্রোগ্রামটা অ্যারেঞ্জ করার জন্য, কারণ অনেক আমাদের ছাত্রছাত্রীরা সবাইকে দেখছি অন্য রূপে, সাধারণত সব দিনে তো এই রূপ দেখা যায় না, আর এই রূপ দেখার সুযোগটা বোধহয় এই বিশ্ববিদ্যালয়ে কিছুটা কম আমার মনে হয়। তো এই জন্য অনেক অনেক ধন্যবাদ। আর যেহেতু আমার জুনিয়র ছিল গুয়াহাটি ইউনিভার্সিটিতে, তো এই জন্য আমি আরেকটু কলাটা উঁচু করছি। কেনকা লাগছে আজি? খুব ভালো লাগছে। আর আমি তো মানে বাংলাই বলবো, হ্যাঁ, তো ভীষণ ভাল লাগছে, সবাই বেশ সুন্দর সেজে গুজে এসছে, আর একটা মানে মনে হচ্ছে অন্য একটা পরিবেশ, মানে ইউনিভার্সিটিতে এরকম আরও হোক, এই ধরনের আশা রেখেই আমি আমার কথা শেষ করছি। বহুত বহুত ধন্যবাদ জানাইছো। আর তার মাজত এখেতর আন এক প্রতিভা উন্মোচন হল, মই ভাবো অসম বিশ্ববিদ্যালয় পরবর্তী সময় নাটক সাটক হলে এখেতক যাতে সন্মুখত লয় দেই, এটা এটা মিঠা চিঞৰ এখেতৰ বাবে। আৰু ডাইনালুমৰ তৰফৰ পৰা এটা উপহাৰ তেখেতলৈ আমি আগবঢ়াইছোঁ, কাৰণ আজি একদম সাংঘাতিকভাৱে নিজৰ প্ৰতিভা বিকাশ কৰিছে, নিজৰ প্ৰতিভা সাংঘাতিকভাৱে বিকাশ কৰিছে, এইফালেও কাৰ্বি গীত গাই প্ৰতিভা বিকাশ কৰিছে, খুব ডাঙৰ কথা এইটো। ডাইনালুমৰ তৰফৰ পৰা এটি উপহাৰ, আৰু এইফালেও
এটা প্রতিভা প্রতিভা বিকাশ করেছে তেখেতকো আমি এটি উপহার আগবাইছো অকমান ফুর্তি করেছো আর এখেতর বেশি দিন অহা নাই হওয়া নাই চারি মাহ হয়েছে এখেতো লাহে লাহে এখেত সকলের নিচিনা হয়ে যাব বহু প্রতিভা আছে বহু প্রতিভা আছে এনে বডি বিল্ডিং খুব ভালকে দেখাব জানে দেখাবা নাই নালাগে এতিয়া এতিয়া নালাগে এটা বিরতি লোক বিরতির পিছত ডাইনালুম প্রেজেন্স ডি ওয়াই আড্ডা আকো আপনার সন্মুখত ডাইনালুম প্রেজেন্স ডি ওয়াই আড্ডা উপস্থিত আছো বিশ্ববিদ্যালয় অর্থাৎ আসাম বিশ্ববিদ্যালয়ত মানে উপস্থিত আছো আর এনআইটির ছাত্র ছাত্রী সকল আমার উপস্থিত আছে পলিটেকনিক শিলচর পলিটেকনিকর ছাত্র ছাত্রী সকল আমার উপস্থিত আছে আর রসাল আলাপ বার্তালাপর মাজে আমি এই আড্ডাত আমি সঙ্গী করে লো আমার কারণে সু খবর আজি ডাইনালুমর তরফরপা ইয়ার স্থানীয় সত্তাধিকারী আমার মাজত আহিছে অর্থাৎ ডিলার সকল আহিছে আর আটাইতকৈ ডাঙর কথা গান গায় আজি ডিলারে আপনার শুনাব নিমন্ত্রণ জানাইছো ইয়ালো এটা ধুনিয়া হাত চাপৈরে তেওঁলোকক অভিনন্দন জানাব লাগে ইয়ার মাজত আহিছে আর খুব রসাল আলাপ বার্তালাপ অসমীয়া কব নোৱাৰিলো অসমীয়া ভালকে বুঝি পোৱা মানুহ সেইকাৰণে ইমান এটা চিন্তা নাই আমার আপনার নাম আমার নাম শেখর রঞ্জন দাস আপনার অর্কজিৎ পাল পাল দাস অভিনন্দন জানাইছো দুয়োকে আজি এই গোটে পরিবেশটো কেনেকুৱা লাগিছে খুব ভাল খুব ভালো খুব ভালো এখানে উপস্থিত সবাইকে আমাদের পক্ষ থেকে সবাইকে ধন্যবাদ কেনেকুৱা লাগিছে ইয়াত একটু ভাল আছে আপনি ভাল লাগিছে কি মানুষজন আহিছে আর ডাইনালুম প্রেজেন্ট ডিওয়াই 65 মই কৃতজ্ঞতা জানাই আছো যে এই প্রোগ্রামের কিছুত সবাই জানিছে যে ডাইনালুম কিবা টিন হয় কে কি ভাল প্রোডাক্ট হয় এটু জানে ডাইনালুম হৈছে শক্তিশালী সুরক্ষিত দীর্ঘজীবী জাতীয় জীবনলৈ যদি আপুনি গুছি যায় তেতিয়া হলে আপুনি যদি জাতিটো শক্তিশালী হব লাগে দীর্ঘজীবী আর সুরক্ষিত হব লাগে তেতিয়া হলে আমি এনেকুৱা কিছুমান কাম কৰিব লাগিব যিটো কামৰ মাজত জাতীয় চিন্তা চেতনা জাগ্রত হয় সি কেবল অসমীয়া বুলি নহয় সি বাঙালী সমাজে হোক বা অন্যান্য মণিপুরী হোক ডিমাসা হোক প্রতিটো জনগোষ্ঠী জাতির ক্ষেত্রে একই কথা যে আমি শক্তিশালী দৃঢ় হব লাগিব আর আমি নিজক যিমান পাৰি বিকাশ কৰিব লাগিব এটিকৈ উপহারে তেওঁলোকক আমি অভিনন্দন জানাইছো আমার লগত উপস্থিত আছে অংশুমান আর রাতুল দুয়ো গামোচা পিন্ধাই তেওঁলোকক ইয়াত উপস্থিত হওয়ার কারণে অভিনন্দন জানাইছে এয়া অংশুমান আর রাতুল ডাইনালুমর তরফরপরা কোনে গান গাব গান গাই আছে দে আমার এইকটা আকো AK-47 লৈ যোৱা বুলি ভাবে মই গলে গাব লাগিব গান তোমালোকে সবাইকে আমার সঙ্গে নাচতে হবে আমি কিন্তু সিঙ্গার নই আমি একটা মনের ইয়েতে আমি গান গাচ্ছি হ্যাঁ স্পিডে গান গাচ্ছি আর অনুপম দাকে তো আমার সঙ্গে পরিচয় নেই আগের কিন্তু আমি তো টিভিতে দেখেছি আজকে আমি সম্মুখে দেখতে পেলাম সেই জন্য আমি অনেকে আমার অশেষ অশেষ ধন্যবাদ গাঞ্জার চিরল চিরল পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে এ ভোলানাথ গাঞ্জার চিরল চিরল পাত গাঞ্জার চিরল চিরল পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে এ ভোলানাথ নাচে ভোলানাথ গো আমার নাচে কাশীনাথ নাচে ভোলানাথ গো আমার নাচে কাশীনাথ ও সিদ্ধি মারনে কোটান ও সিদ্ধি মারনে কোটান গাঞ্জা খাইয়া মগ্ন হইয়া নাচে ভোলানাথ গাঞ্জার চিরল চিরল পাত ও গাঞ্জার বারিক বারিক পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে এ ভোলানাথ ও গাঞ্জারে সিরল সিরল পাত ও গাঞ্জারে বারেক বারেক পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে ভোলানাথ গাঞ্জা না পাইয়া গো শিবে গাঞ্জা না পাইয়া গো শিবে ঝুলাই দিলা টান শিবে ঝুলাই দিলা টান ঘসা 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 ঘসার ঘসা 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 ঘসার ঘসা কাটে গাঞ্জার গাছ শিবে কাটে গাঞ্জার গাছ শিবে কাটে গাঞ্জার গাছ ও গাঞ্জারে শিরল শিরল পাত ও গাঞ্জারে শিরল শিরল পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে
এ ভোলানা ও গাঞ্জারে বারেক বারেক পাত ও গাঞ্জারে শিরল শিরল পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে এ ভোলানাথ নাচে ভোলানাথ গো আমারে নাচে কাশীনাথ নাচে ভোলানাথ গো আমারে নাচে কাশীনাথ ও সিদ্ধি মারণে কোটান ও সিদ্ধি মারণে কোটান গাঞ্জা খাইয়া মগ্ন হইয়া নাচে এ ভোলানাথ ও গাঞ্জা শিরল শিরল পাত ও গাঞ্জারে বারিক বারিক পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে এ ভোলানাথ ও গাঞ্জারে শিরল শিরল পাত ও গাঞ্জারে বারিক বারিক পাত গাঞ্জা খাইয়া মগ্ন হইয়া নাচে এ ভোলা কি সাংঘাতিক হে আপুনি আৰু এসপ্তাহ মই মাইক্ৰফোন দিলে মোৰ চাকৰিয়ে খাই দিব আপুনি বহুত বহুত ধন্যবাদ জনাইছোঁ বহুত বহুত ধন্যবাদ জনাইছোঁ দুয়োকো বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু আমাৰ দীপাংকৰকো লৈ গ'ল দীপাংকৰ এটা মৰম লগা ল'ৰা আৰু দীপাংকৰ আটাইতকৈ বিশেষত্ব হৈছে দীপাংকৰক আইনাৰ প্ৰয়োজন নাই বুজি পালা কথাটো বুজি পাইছা নে কি পাইছা এই ক'ব কি বুজি পালা আইনা কিয় নালাগে দীপাংকৰক নপলাবা দে ল'ৰা সেইকাৰণে আইনাৰ প্ৰয়োজন নাই কিয় কি নিজে বগা আৰু শকত ল'ৰা তাক আইনাৰ প্ৰয়োজন নাই দীপাংকৰক আইনা কিয় নালাগে তোমাৰ মতে দীপাংকৰ চুলি কম আছে সেইটো কাৰণে শুদ্ধ উত্তৰ শুদ্ধ উত্তৰ ডাইনালুমে এক উপহাৰ দিব লাগে আচল উত্তৰ এই দিছে ৰিপিট উত্তৰটো ৰিপিট ৰিপিট কৰা দাদাৰ চুলি অলপ কম আছে সেইটো কাৰণে আইনা নহ'লে কিন্তু ইয়াতকৈও আৰু সঠিক উত্তৰ কোনোবাই দিব পাৰিব নেকি এতিয়া কাহে কাহে গৈছে কাহে কাহে গৈছে ইয়াতকৈও উত্তৰটো সঠিক উত্তৰ এই ক'ব অঁ দাদাৰ কপালখন বেছি ডাঙৰ আচলতে মানে আৰু বেছি শুদ্ধ উত্তৰ হৈছে অঁ দীপাংকৰে আইনা চাব নালাগে তাৰ বেলেগ মানুহ আছে চকুঠি নিজৰ মানে প্ৰতিচ্ছবি মানে আছে মানে থকাৰ কাৰণে গাটো জ্বলিছে থকাৰ কাৰণে মানে হিংসা লাগিছে হিংসা নকৰিবা বেচাৰাটো বৰ ভাল ল'ৰা যি নহওক দীপাংকৰ আমাৰ খুব মৰমৰ আৰু তেওঁলোকৰ প্ৰচেষ্টাতে আমি এয়া কৰিবলৈ সক্ষম হৈছোঁ দীপাংকৰ আজি কেনেকুৱা অনুভৱ হৈছে তোমাৰ প্ৰথমতে অনুপম দাক আপোনাক একদম ধন্যবাদ জনাইছোঁ বিশেষকৈ অসম বিশ্ববিদ্যালয়ত মই বিগত 5 বছৰৰ পৰা আছোঁ অসম বিশ্ববিদ্যালয়ত আজি প্ৰথম DY365 আহিছে তাতকৈ ডাঙৰ কথা হ'ল প্ৰথম এনেকুৱা এজন সাংবাদিক আহিছে যাক অসম নহয় ভাৰত নহয় গোটেই পৃথিৱীয়ে চিনি পায় একেলগে একে সময়তে আমি দুটি নৃত্য উপভোগ কৰিম সন্মুখত আপোনালোকৰ মণিপুৰী নৃত্য একেলগে আপোনালোকৰ সন্মুখত ডিমাচা নৃত্য তাৰপিছত আহি আছোঁ আকৌ ADY আড্ডাৰ কথাৰ মাজত আহক আমি দুটা অনুষ্ঠান উপভোগ কৰি লওঁ
DynaLume presents DYADDA moi uposthit asu ahom biswabidyalay orthat assam biswabidyalay uposthit asu nit amar hoite ase aru polytechnic or chatra chatri hokol amar logot uposthit ase ahok ami eti nitya upobhog koilau tar pisot apunalokor honmukhot bohu protikkhito aru sadharonte upekkhito ahom biswabidyalay chatrir rampot khos tar agot eta nitya Hundor, Enequa Bahi Bozai Hagote Apnaleka Monot Police Sage, as on Bollywoodor, Picat Manuhe and Qua Bahi Bozo as on Lorak, Instant Gabot Tali Disile, Kedeba Guatit Lok Pamtuk, Borealagan. Sapori and Lukor Karne Kupundor, Egoraki, Otapokor, Hoitami, Sinaki of Bobisaisu, Bormonde. But a hat sapori take a drop of it. Kedukazi Lagisaya Kubolo Lakse Abna de Kanasajo Onek Donobajani, Amade Bishove Dele, Sato Saturday Songe, Abong Sikok Sikakor Misokola Songe, Interaction Program Korazuno, Ami De Tinsuposu Ticket, Vision Babantri Kubi Donobajani. এখন গামুস জাপিরে আমি সম্বাহন জানাইছো সারক যেহেতু এই বিশ্ববিদ্যালয় গাৰকে অধ্যাপক এয়া জাপিরে ডাইনালুমৰ তৰফৰ পৰা তেখেতক শুভেচ্ছা আৰু অভিনন্দন জানাইছো সুখ আৰু দুখ মুদ্ৰা ৰিপিটি হিপিটি দুখটো থাকিবই জেনেকে ৰাতি আৰু দিন থাকে আহক আমি কিছু নৃত্য উপভোগ কৰো একেলগে এই বিশ্ববিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে আপোনালোকৰ সন্মুখত প্ৰদৰ্শন কৰিব লগত এনআইটি আৰু লগত Silchar Polytechnic ase ahok ami nittor majole jao bihure arambho korisu Hey,
জেগা খাই মদরে অনি সাথে রাতি থাকে জপিয়াই গাওয়ে নু খেরে মিয়া পোস্ট অফিস পবরপুর জিলা আমার ডিব্রুগড় জিলা আমার ডিব্রুগড় বহুত ধন্যবাদ ইয়ার লগে মই মোর ছবি অঙ্কন করে আছিল আপনার দেখাইছিল মই যুবতীগীক নিমন্ত্রণ জানাইছো ইয়ালৈ মোক উপহার আগবাব মই আগতেই কৈছো যে কোটি টকারেও কিছু উপহার কিনব নারি যে এই ছবি অকমান দর্শক ক্যামেরাত লাগে তোমার নাম তো কি গৌতমী কর গৌতমী কর আর গৌতমী করে এই মোলৈ আগবাইছে উপহার হিসাবে আর এই আড্ডাতে অঙ্কন করেছে এই স্মৃতি আমার মূর সদায় সজীব হয়ে থাকিব বহুত বহুত ধন্যবাদ গৌতমী কেন ফিল আজি কেন অনুভব হয়েছে তোমার বহুত ভাল অনেক ভালো লাগছে বহুত বহুত ধন্যবাদ আর এজন যুবকে একই ছবি অঙ্কন করেছে আপনাদের দেখিছে বরাক উপত্যকার ভ্রমণের আটাইতক ডাঙর উপহার মোর কি নাম তোমার সুশাঙ্ক বড় সুশাঙ্ক কেন ফিল আজি ভাল লাগিছে হয় দুইটা গিফট আপনার সন্মুখত দেখাইছো আর হাতরে মই গ্রহণ করছো এয়া মই মোর লগত একেলগে খুব ধুনিয়াকে রাখিম দুইকো বহুত বহুত ধন্যবাদ জানাইছো হব অকমান পিছত মই লৈ লম পরবর্তী মই বিদায়র সময় প্রায় সমাগত কিন্তু এটা সমবেত সংগীত এই বিশ্ববিদ্যালয়ের যুবক যুবতী সকলে ছাত্র ছাত্রী সকলে আপনার সম্মুখত পরিবেশন করব সেইটা উপভোগ করিম কিন্তু NIT বাহি রয়ে আছে মোর কারণে চাও ভন্টি কি নাম তোমার মনফলিং গগৈ মনফলিংর ঘর কত মই গুয়াহাটির হয় গুয়াহাটি গুয়াহাটি কত সানমারি সানমারি ঠিক আছে বহুত বহুত ধন্যবাদ এটা সমবেত সংগীত তারপর বিহুরে আমি বিদায় লম এই অনুষ্ঠানের আহক এটি সমবেত সংগীত শুনে লো তারপর আমি বিহুরে আজি অসম বিশ্ববিদ্যালয়ের আমি ডাইনালুম প্রেজেন্স ডি ওয়াই আড্ডার পা বিদায় লম এয়া এটি সমবেত সংগীত ভালো কইরা বাজাও গো দোতারা সুন্দরী কমলা নাচে সুন্দরী কমলা সুন্দরী কমলা পরনে শাড়ি রুনু ঝ
ঝুনু রুনু ঝুনু করে রে ভাল কইরা বাজাবো দুতারা সুন্দরী কমলা নাচে ভাল কইরা বাজাবো দুতারা সুন্দরী কমলা নাচে ভাল কইরা বাজাবো দুতারা সুন্দরী কমলা নাচে ডাইনালুম প্রেজেন্স ডিওয়াই আড্ডার এই খণ্ডৰ পৰা আমি বিদায় ল'ম। পৰৱৰ্তী খণ্ডত আকৌ আমাক আপোনালোকে লগ পাব। বৰাক উপত্যকা ঘূৰিছোঁ ফুৰিছোঁ আৰু অনুষ্ঠান কৰি আহিছোঁ ডাইনালুম প্ৰেজেন্স ডি ৱাই আড্ডাৰ। বৰাকৰ ভিন্ন সংস্কৃতি তাৰ মাজত আপোনালোকে দেখিবলৈ সক্ষম হ'ব। মই কাবেৰী মৰাণলৈ মাইক্ৰফোন আগবঢ়াইছোঁ, এটা গীত গাব, তাৰপিছত বিহু নৃত্যৰে এই অনুষ্ঠানৰ পৰা আমি বিদায় লৈছোঁ। যদি এৰি বনোৱাৰো ৰঙা পলাখে হালিছে তাকে দেখি পচুৱা বলিছে ৰঙা ৰঙা পলাখে হালিছে তাকে দেখি পচুৱা বলিছে ৰবা নৈ তুমি চুকালি যে মোৰ কলিজৰে ৰঙা তেজ দেখো নৈ এৰিব নোৱাৰো যদি নৈ এৰিব নোৱাৰো কথাখন জান কলি যা শুনোৱালি দলিচা শুনোৱালি দলিচা তাতে তুমি মুকুট